নমস্কার বন্ধুসকল, ইনফরমেশ্যন আসামিজ চ্যানেলটোলৈ আপোনালোক সকলোকে প্ৰথমতে নতুন এটা ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা অৰ্থাৎ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালৰ পৰা ৰিজাৰ্ভ বেংকৰ পৰা এছিষ্টেণ্টৰ পদ মুকলি কৰা হৈছে। এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা আহিছে পোষ্ট আৰু ইয়াৰ বাবে অনলাইন এপ্লিকেশ্যন ইতিমধ্যে লৈ থকা হৈছে। গতিকে অসমত কিমানকেইটা পোষ্ট আছে আৰু কেনেকৈ এপ্লাই কৰিব, ইলিজিবিলিটি ক্ৰাইটেৰিয়া কি বিচাৰিছে, সম্পূৰ্ণ তথ্য আপোনালোকৰ সৈতে ভিডিঅ'টোৰ দ্বাৰা বুজাই দিয়াৰ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। তো ফ্ৰেণ্ডসকল, এইটোৱে চাওক ইয়াৰ অফিচিয়েল নটিফিকেশ্যনখন মুকলি কৰিছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া অৰ্থাৎ RBIৰ ফালৰ পৰা। মুঠ 950টা পোষ্ট মুকলি কৰিছে আৰু এইকেইটা এছিষ্টেণ্টৰ পোষ্ট হয়। আৰু চাওক ইয়াতে ইম্পৰ্টেণ্ট ডেটসমূহ কি কি দিয়া আছে, যে ৱেবছাইট লিংক অ'পেন অৰ্থাৎ ইয়াতে অনলাইন এপ্লিকেশ্যনটো 17 তাৰিখৰ পৰা ইতিমধ্যে আৰম্ভ হৈ গৈছে, অৰ্থাৎ যোৱাকালিৰ পৰা আৰম্ভ হৈ গৈছে। আৰু লাষ্ট ডেটটো ৰাখিছে 8 মাৰ্চ 2022। আৰু ইয়াতে যিটো এপ্লাই কৰোঁতে এটা এপ্লিকেশ্যন ফিজ কাটে, আপোনালোকৰ সৈতে আলোচনা কৰিম। আৰু এইটোও ৰাখিছে চাওক আপোনালোকে পে' কৰিব লাগিব 17ৰ পৰা, এইটো 8 তাৰিখ সেই দিনাৰ ভিতৰতে এইটো পে' কৰিব দিছে। যিটো তাৰিখৰ ভিতৰত এপ্লাই আৰু শেষ হ'ব সেই তাৰিখৰ ভিতৰতে এপ্লিকেশ্যন ফিজটো পে' কৰিব দিছে। আৰু কৈছে যে শ্বিডিউল অফ অনলাইন প্ৰিলিমিনাৰী টেষ্ট, আৰু এইটো যিটো প্ৰথমতে এটা প্ৰিলিমিনাৰী টেষ্ট হ'ব ছিলেকশ্যন প্ৰচেছৰ ক্ষেত্ৰত, এইটো টেণ্টেটিভলি অৰ্থাৎ সম্ভাৱনীয় ৰাখিছে 2022 চনৰ মাৰ্চ মাহৰ 26 আৰু 27 তাৰিখৰ ভিতৰত। আৰু কৈছে শ্বেডিউল অফ অনলাইন মেইন টেষ্ট, অৰ্থাৎ যদি আপুনি প্ৰিলিমিনাৰীত কোৱালিফাই কৰে তেন্তে আপোনালোকে ইয়াতে মেইন টেষ্ট দিব লাগিব, এইটো মে' মাহতেই পতা হ'ব বুলি ইয়াতে উল্লেখ আছে। আৰু ইয়াতে চাওক বিভিন্ন ষ্টেটৰ বাবে ইয়াতে পোষ্টসমূহ মুকলি কৰি দিয়া আছে আৰু কোনটো ষ্টেটৰ বাবে কিমান পোষ্ট আছে সেই সম্পৰ্কে উল্লেখ কৰা হৈছে। আৰু এনেকৈ ইয়াতে প্ৰথমৰ যিটো আছে চাওক SC-ৰ বাবে টোটেল ৰিজাৰ্ভ কৰা আছে 151টা, আৰু ইয়াতে ST-ৰ বাবে 123টা, আৰু 146টা OBC EWS-ৰ বাবে ইয়াতে 90, আৰু জেনেৰেলৰ বাবে ইয়াতে আছে 440টা। এনেকৈ টোটেল মুঠ ইয়াতে 950টা ইয়াতে পোষ্ট মুকলি কৰা হৈছে। আৰু আমাৰ অসমৰ ক্ষেত্ৰত গুৱাহাটীত চাওক পোষ্ট কিমানটা দিয়া আছে, এইটো গুৱাহাটীৰ ক্ষেত্ৰত আমাৰ ইয়াতে টোটেল 32টা পোষ্ট মুকলি কৰিছে। এতিয়া চাওক ইয়াৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ক্ষেত্ৰত যিটো বয়সৰ সময়সীমা বিচাৰিছে, বয়সটো কাউণ্ট কৰা হ'ব 1 ফেব্ৰুৱাৰী 2022 তাৰিখে, 20 বছৰৰ পৰা 28 বছৰ, 20 ইয়াৰ্ছৰ পৰা 28 ইয়াৰ্ছ, ইয়াৰ মাজত হ'ব লাগিব। অৰ্থাৎ ইয়াতে কেণ্ডিডেট এপ্লাই কৰাৰ বাবে জন্মটো 2 ফেব্ৰুৱাৰী 1994ৰ পৰা আৰম্ভ কৰি 1 ফেব্ৰুৱাৰী 2022 ইয়াৰ মাজত হ'ব লাগিব। ইয়াতে লগতে কেটেগৰি ৱাইজ ৰিলেক্সেশ্যনো দিব বুলি কৈছে। এজৰ ক্ষেত্ৰত SC ST-ৰ পৰা হ'লে 5 বছৰ ৰিলেক্সেশ্যন লাভ কৰিব, অৰ্থাৎ 33 বছৰলৈকে পাৰিব। OBC অৰ্থাৎ আদাৰ বেকৱাৰ্ড ক্লাছৰ পৰা হ'লে 3 বছৰ অৰ্থাৎ 21 বছৰলৈকে এপ্লাই কৰিব পাৰিব। আৰু যদি PWD কেটেগৰীৰ পৰা হয় তেন্তে ইয়াতে 10 বছৰ ৰিলেক্সেশ্যন লাভ কৰিব যদিহে জেনেৰেল EWS-ৰ হয়। আৰু OBC-ৰ পৰা হ'লে 13 বছৰ 15 বছৰ লাভ কৰিব যদিহে SC ST-ৰ পৰা হয়। এক্স ছাৰ্ভিচমেন হ'লে ইয়াতে 3 বছৰ ৰিলেক্সেশ্যন লাভ কৰিব, আৰু যদিহে উইড'জ ডাইভৰ্চ ওমেন হয় তেন্তে 10 ইয়াৰ্ছৰ লাভ কৰিব। আৰু যদি ৰিজাৰ্ভ বেংকৰ ক্ষেত্ৰত ৱৰ্কিং এক্সপিৰিয়েঞ্চ আছে আপোনাৰ তেন্তে তথাপিও ইয়াতে ৰিলেক্সেশ্যন লাভ কৰিব 3 বছৰৰ। এতিয়া চাওক ইয়াতে এপ্লাই কৰোঁতে শিক্ষাগত অৰ্হতাটো কি বিচাৰিছে, এটলিষ্ট এ বেচেলৰ ডিগ্ৰী আপোনালোকৰ ইয়াতে এপ্লাই কৰোঁতে বেচেলৰ ডিগ্ৰী বিচাৰিছে। আৰু ইয়াতে আপোনালোকৰ পাৰ্চেণ্টেজটো মিনিমাম 50% বিচাৰিছে। লগতে কৈছে যে ইয়াতে নলেজ থাকিব লাগিব PC-ত ৱৰ্ড প্ৰচেচিঙৰ ক্ষেত্ৰত, আৰু কেণ্ডিডেটে ইয়াতে লোকেল লেংগুৱেজ জনাটো প্ৰয়োজনীয়, অৰ্থাৎ আপুনি যিখন ঠাইৰ বাবে এপ্লাই কৰিব সেইখন ঠাইৰ বাবে লোকেল লেংগুৱেজটো আপুনি ইয়াতে লিখা আৰু পঢ়া ভালদৰে জানিব পৰা হ'ব লাগিব। এতিয়া ছিলেকশ্যন প্ৰচেছৰ ক্ষেত্ৰত কি কি বিষয়ত এক্সামিনেশ্যনটো লোৱা হ'ব সেই সম্পৰ্কে অকণমান আলোচনা কৰোঁ হওক। যে প্ৰথমতে যিটো লোৱা হ'ব প্ৰিলিমিনেৰী এক্সামিনেশ্যন, মাল্টিপল চইচতে লোৱা হ'ব। আৰু ইয়াতে ছাবজেক্টবিলাক থাকিব ইংলিছ লেংগুৱেজৰ পৰা আপোনালোকৰ কুৱেশ্যন 30টা আহিব, মেক্সিমাম 30 মাৰ্ক থাকিব, আৰু সময় লাভ কৰিব 20 মিনিট। এনেকৈ নিউমাৰিকেল এবিলিটি, ৰিজনিং এবিলিটিৰ পৰাই আহিব 35 কুৱেশ্যন, আৰু 35 মাৰ্কৈ সময় 20 মিনিটকৈ লাভ কৰিব। টোটেল আপোনালোকে 100টা কুৱেশ্যন 100 মাৰ্কৰ 60 মিনিটৰ সময় আপোনালোকে লাভ কৰিব। আৰু আপোনালোকে যদি প্ৰিলিমিনাৰী টেষ্টত কোৱালিফাই কৰে আপোনালোকে মেইন টেষ্টৰ বাবে ইলিজিবল হ'ব। তাৰপিছত আপোনালোকে ইয়াতে চাওক মেইন টেষ্টৰ বাবে ইলিজিবল হ'ব। আৰু ইয়াতে ছাবজেক্টসমূহ কি কি দিয়া আছে চাওক, যে টেষ্ট অফ ৰিজনিং আছে, তাৰপিছত টেষ্ট অফ ইংলিছ লেংগুৱেজ আছে, নিউমাৰিকেল এবিলিটিৰ পৰা আছে, জেনেৰেল এৱাৰনেছৰ পৰা আছে, কম্পিউটাৰ নলেজৰ পৰা। এনেকৈ মুঠ 40 মাৰ্ককে কুৱেশ্যন আহিব প্ৰতিটো ছাবজেক্টৰ পৰা। অৰ্থাৎ আপোনালোকে ইয়াতে মুঠ 200 মাৰ্কছৰ কুৱেশ্যনৰ এক্সামটো দিব লাগিব, আৰু 135 মিনিট টোটেল আপোনালোকে সময় লাভ কৰিব। আৰু ইয়াতে প্ৰথমতে যিটো দিয়া আছে ৰিজনিং, ইংলিছ লেংগুৱেজ, নিউমাৰিকেল এবিলিটিত আপোনালোকে 30 মিনিটকৈ লাভ কৰিব, আৰু যিটো জেনেৰেল এৱাৰনেছ ইয়াতে 25 মিনিট লাভ কৰিব, আৰু 20 মিনিট লাভ কৰিব টেষ্ট অফ কম্পিউটাৰ নলেজৰ ইয়াতে।
মেইন টেস্টত কোৱালিফাই কৰাৰ পিছত আপোনালোকৰ ইয়াতে এলপিটি অৰ্থাৎ ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্সি টেস্ট এটা লোৱা হ'ব প্ৰথমতে কৈছিলোঁ যে আপোনালোকে যিখন ঠাইৰ বাবে এপ্লাই কৰিব সেইখন ঠাইৰ লোকেল ল্যাঙ্গুৱেজ আপুনি জানিব পৰা হ'ব লাগিব অৰ্থাৎ কৈছে চাওক যদি আপুনি আহমেদাবাদৰ বাবে এপ্লাই কৰে তেন্তে আপুনি গুজৰাটী ভাষা ভালদৰে লিখিব আৰু ক'ব পৰা হ'ব লাগিব আৰু আমাৰ অসমৰ ক্ষেত্ৰত চাওক অসমীয়া নাইবা বেংগলী নাইবা খাচী মণিপুৰী বড়ো মিজো এই ভাষাৰ ভিতৰত আপোনালোকে কোনো এটা ভাষা লিখিব আৰু ক'ব পৰা হ'ব লাগিব আৰু আপোনালোকে যিবিলাক এক্সামিনেশ্যনটো দিব প্ৰথমতে টেষ্টবিলাক যিবিলাক দিয়া হ'ব প্ৰিলিমিনাৰী আৰু মেইন টেষ্টেই হওক ইয়াত আপোনালোকে দুটা ভাষাত কুৱেশ্যন আহিব আপোনালোকৰ ইংলিছ নাইবা হিন্দী আপোনালোকৰ যিটো প্ৰেফাৰ হয় সেইমতে ইয়াতে কৰিব পাৰিব আৰু ইয়াতে চেলাৰীৰ ক্ষেত্ৰত চাওক 20,700ৰ পৰা ষ্টাৰ্ট হ'ব মান্থলি বেচিক পে এতিয়া আলোচনা কৰা হওক যে আপোনালোকৰ এক্সামিনেশ্যন চেণ্টাৰ ক'ত হ'ব পৰীক্ষা ক'ত দিব যাব লাগিব প্ৰথমত যিটো প্ৰিলিমিনাৰী টেষ্ট হ'ব প্ৰিলিমিনাৰী টেষ্টৰ ক্ষেত্ৰত আপোনালোকৰ চেণ্টাৰটো হ'ব চাওক ডিব্ৰুগড় নাইবা গুৱাহাটী নাইবা যোৰহাট নাইবা শিলচৰ তেজপুৰ এইটো হ'ব প্ৰিলিমিনাৰী টেষ্টৰ ক্ষেত্ৰত তাৰপিছত যদি আপোনালোকে কোৱালিফাই কৰে তেন্তে আপোনালোকৰ মেইন টেষ্টটো এটা ঠাইতে লোৱা হ'ব অসমৰ ক্ষেত্ৰত অকল গুৱাহাটীতে আপোনালোকে এই টেষ্টটো দিব আহিব লাগিব এপ্লাই কৰাৰ সময়ত আপোনালোকে এপ্লিকেশ্যন ফিজ এটা কাটিব লাগিব এছ চি এছ টি পি ডব্লিউ বি ডি নাইবা এক্স ছাৰ্ভিচমেন হয় তেন্তে 50 টকা এটা কাটিব লাগিব এপ্লিকেশ্যন ফিজ তাৰপিছত আপোনালোকে 450 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব যদি আপোনালোকে অ' বি চি নাইবা জেনেৰেল নাইবা ই ডব্লিউ এছ কেণ্ডিডেট হয় আৰু এপ্লিকেশ্যন ফিজটো আপোনালোকে ৰুপে ভিজা মাষ্টাৰ কাৰ্ড ডেবিট কাৰ্ড মেষ্ট্ৰ' ক্ৰেডিট কাৰ্ড আদিৰ সহায়তো কৰিব পাৰে তো বন্ধুসকল নিশ্চয়কৈ গম পালে ভিডিঅ'টোৰ দ্বাৰা যে ইয়াৰ এবাবে এপ্লিকেশ্যনটো ইতিমধ্যে 17 ফেব্ৰুৱাৰৰ পৰা ষ্টাৰ্ট হৈ গৈছে আৰু লাষ্ট ডেটটো ৰাখিছে 8 মাৰ্চ 2022 আৰু ইয়াৰ বাবে অনলাইন এপ্লিকেশ্যন লিংকটো মই ডিছক্ৰিপশ্যনত দি থ'ম আপোনালোকে তাৰ পৰা গৈ এপ্লিকেশ্যনটো কৰিব পাৰিব এপ্লাই কৰাৰ বাবে প্ৰথমতে আপোনালোকৰ এটা আইডি ক্ৰিয়েট কৰিব লাগিব প্ৰথমতে ৰেজিষ্টাৰ কৰি ল'ব তো বন্ধুসকল ভিডিঅ'টোৰ দ্বাৰা এইখিনি আছিল আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব লগা এটা ইনফৰ্মেশ্যন আপডেট গতিকে আশা কৰোঁ ভিডিঅ'টো সকলোৱে ভাল পাইছে যদিহে ভাল পাইছে নিশ্চয়কৈ এটা লাইক কৰি দিব ভিডিঅ'টোত নিজৰ ফ্ৰেণ্ডৰ সৈতেও নিশ্চয়কৈ শ্বেয়াৰ কৰিব আৰু চেনেলত প্ৰথমবাৰৰ বাবে ভিজিট কৰিলে ছাবস্ক্ৰাইব কৰাৰ লগত কাষত থকা বেল আইকনটোও প্ৰেছ কৰি দিব আজিলৈ মানে সামৰিছোঁ ধন্যবাদ।